Sister Masala presents Moor Pakghar, presented by Sister Masala. Harbos rest of Guri Masala. নমস্কাৰ প্ৰিয় দৰ্শক, মই নিশিতা গোস্বামী আপোনালোক সকলোকে স্বাগতম জনাইছো সিষ্টাৰ মছলা প্ৰেজেন্স মোৰ পাকঘৰলৈ। প্ৰিয় দৰ্শক, নতুন বছৰৰ আৰম্ভণি, মোৰ পাকঘৰ আৰু লগতে আমাৰ মৰমৰ আইতাসকলৰ আশীষ। ৰ'ব, বুজা নাইতো? মই গোটেইখিনি একেলগে মিলাই মই আপোনালোকক বুজাই দিওঁ। তাৰ মানে হৈছে, আমি এই নতুন বছৰটোত আমাৰ এই সুন্দৰ অনুষ্ঠানটো আৰম্ভ কৰিব বিচাৰিছোঁ আমাৰ আইতাসকলৰ আশীৰ্বাদ লৈ, যাতে আমাৰ দিনবোৰ, আমাৰ বছৰটো, আমাৰ কামবোৰ চব ভালে ভালে চলি থাকে। আৰু তাতোকৈ ডাঙৰ কথা, যিহেতু ক'ভিড আছে বুলিয়েই কয়, গতিকে আশা কৰিছোঁ 2022ত যাতে আমাৰ ভাৰতখন, আমাৰ পৃথিৱীখন ক'ভিড মুক্ত হয়। আমি খালি সেইটোৱে বিচাৰিছোঁ। ঠিক আছে প্ৰিয় দৰ্শক, কথাটো পাতিমেই আৰু বহুতো কথা পাতিম, কিন্তু তাৰ আগতে মই মোৰ পাকঘৰলৈ আমন্ত্ৰণ জনাই আনিব বিচাৰিছোঁ প্ৰথমগৰাকী আমাৰ আজি এই নতুন বছৰৰ অতিথিক। আমাক সুন্দৰ সুন্দৰকৈ ৰান্ধি দেখুৱাব। মোক অকণমান সময় দিয়ক, মই মোৰ অতিথিক ইয়ালৈ আমন্ত্ৰণ জনাই আনো। আহা ৰুবি। প্ৰিয় দৰ্শক, আমাৰ প্ৰথমগৰাকী, আমাৰ এই বছৰৰ প্ৰথমগৰাকী আমাৰ অতিথি ৰুবি বৈশ্য মেধি। ৰুবি, তোমাক আমি আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ আৰু খুব ভাল লাগিছে তোমাক আজি লগ পাই পেলাই। প্ৰিয় দৰ্শক, মই অকণমান কৈ দিছোঁ, আচলতে ৰুবি এগৰাকী সুগৃহিণী, এগৰাকী মাতৃ, বোৱাৰী, পত্নী আৰু ৰান্ধি বৰ ভাল পায়, নহয় ৰুবি? আৰু আটাইতকৈ ডাঙৰ কথা, ৰুবিয়ে ৰান্ধি নহয়, অকল ৰুবিয়ে গান গায়ো ভাল পায়। এতিয়া আমাৰ দৰ্শকসকলক কোৱা যে তুমি আচলতে কেনেকুৱা ধৰণৰ তুমি গান গোৱা? মই গান সকলো ধৰণেই গাওঁ, কিন্তু বেষ্টটো ক্লাছিকেল। ক্লাছিকেল শিকিছিলোঁ বহুত সৰুতেই, তাৰপিছত সকলোবোৰ গীত গাওঁ, বৰগীত গাই বেছি ভাল পাওঁ। বৰগীত বা তেনেকুৱা ধৰণৰ গীতবোৰ গাই বেছি ভাল পাওঁ, ঘোষাজাতীয় হেৰিবোৰ, বৰগীতবোৰ গাই বেছি ভাল পাওঁ। আৰু ৰুবি, আমাৰ বছৰ, নতুন বছৰ আৰম্ভ হ'ল, গতিকে তোমাক শুভকামনা জনাইছোঁ, নতুন বছৰ শুভেচ্ছা থাকিল। আৰু নতুন বছৰ কিয় পৰিকল্পনা? নতুন পৰিকল্পনা বুলি ক'বলৈ গ'লে, নতুন বছৰত প্ৰথমে মোৰ ফালৰ পৰা সকলোকে নতুন বছৰৰ শুভেচ্ছা জনালোঁ। প্ৰথম পৰিকল্পনা মোৰ এই বছৰত এখন গানৰ স্কুল খোলা, গোটেইখিনি হৈছেই, অকণমান বাকী আছে, ফেব্ৰুৱাৰী মাহৰ পৰা এখন স্কুল খুলিম। এইটো সম্পূৰ্ণ বিয়াৰ পিছত সম্পূৰ্ণ মোৰ নিজা এটা প্ৰচেষ্টা নিজা। আৰু তাৰপিছত চাওঁ কিমানখিনি কৰিব পাৰোঁ, দুটা ল'ৰা ছোৱালীকো যদি মই শিকাব পাৰোঁ, সেইটো মোৰ কাৰণে বহুত ডাঙৰ কথা। নিশ্চয় নিশ্চয়। আৰু ৰন্ধাৰ তোমাৰ চখটো কেনেকৈ আহিল? ৰন্ধাৰ চখটো সৰুৰ পৰাই আছিলে, একদম সৰুৰ পৰাই ৰান্ধিছোঁ। 4-5 মানৰ পৰা মা ক'ৰবালৈ গ'লে মনে মনে মই গাখীৰ চাহ বনাই খাওঁ, দোকানৰ পৰা বিস্কুট আনি মনে মনে খাওঁ, সেইবোৰ আছিল তেতিয়া। তাৰপিছত লাহে লাহে বনাব শিকিলোঁ, কিন্তু সৰুৰ পৰাই আছিলে, এতিয়াতো বনাবই লাগিব। ৰুবি, তোমাক এটা মই গধুৰ দায়িত্ব দিবলৈ লৈছোঁ, এইকাৰণে কাৰণ আজি কিন্তু আমাৰ অতিথি তুমি হেৰি কৰিবলৈ, কি বুলি ক'ম, সেই খোৱাৰ তুমি যিটো আনন্দ, সেইকণ দিবলৈ কিন্তু বৰ সহজ নহ'ব। সহজ নহয় নহয়, গম পাইছা ন? গম পাইছোঁ। গতিকে প্ৰিয় দৰ্শক, নতুন বছৰৰ শুভেচ্ছা জনাই, নতুন বছৰৰ সেৱা জনাই আজি আমি আমাৰ এই অনুষ্ঠান আৰম্ভ কৰিবলৈ লৈছোঁ। প্ৰথমে আমি যাওঁ জুহাললৈ, আমি চৌকাত এইখিনি ওচৰতে বহি লওঁ, তাৰপাছত আমি বহুত কথা পাতিম। মই মোৰ হাতটো লৈ যাওঁ ৰ'বা, কথা পাতিম। তুমি লৈছাই ন? তেতিয়াহ'লে এইটোকে থৈ দিয়া, মই এইটো থৈ দিওঁ। আমাৰ দৰ্শকসকলক অকণমান কোৱাচোন, আজি তুমি কি ৰান্ধিবা? আজি মই ৰান্ধিম পনীৰ আৰু বেঙেনা পোৰা। বেঙেনা পোৰা বাৰু সবেই জানে, অকণমান সুকীয়া,
তাৰমানে আমি আমাৰ নতুন বছৰটো আৰম্ভ কৰিম নিৰামিষে নিৰামিষে ঠিক আছে আৰু মই কিন্তু আমি হেইখিনি দি দিও ন লাহে লাহে আৰু মই দৰ্শকসকলক সারপ্রাইজটো ভাঙিয়ে দিও আজি আসলে দৰ্শকসকল আমাৰ কাৰণে এটা খুব আপুৰুগীয়া দিন কাৰণ বছৰৰ এই আৰম্ভণিতে 2022 ৰ আৰম্ভণিতে আজি আমাৰ অনুষ্ঠানলৈ আহিব দুগৰাকী অতি বিশেষ অতিথি আৰু সেই দুগৰাকী অতিথিৰ আশীষ আশীৰ্বাদ লৈ আমি আমাৰ দিনবোৰ আমি আমাৰ অনুষ্ঠান আমি আমাৰ বছৰটো আমি আৰম্ভ কৰিব বিচাৰিছোঁ আমি আসলে খুব লাকি বুলিয়ে ক'ব পাৰি কাৰণ আমাৰ অতিথি যে আহিবলৈ যে তেওঁলোকে তেওঁলোকক যেতিয়া আমি কৈছিলোঁ যে ফোন কৰিছিলোঁ যে আহিব নেকি আপোনালোকে তেতিয়া লগে লগে কৈছে আমি আহিম বুলি তাতকৈ আচলতে আমাৰ ডাঙৰ কথা একো নাই গতিকে মই ছাৰপ্ৰাইজ কাৰো কৰি নাৰাখোঁ আজি আচলতে দৰ্শকসকল আমাৰ মাজত আহিব প্ৰমোদ তালুকদাৰ সোঁৱৰণী বৃদ্ধাবাসৰ আমাৰ দুগৰাকী আইতা আইতা মানে আচলতে সুভদ্ৰ আইতাকটো সকলোৱে চিনি পায় আৰু আহিব আমাৰ আমাৰ মাজত থাকিব ইলু বৰুৱা খুৰী গতিকে এই দুগৰাকী বিশেষ অতিথিক আজি আমি আমাৰ মাজত পাম তাতকৈ ডাঙৰ কথা আমাৰ কাৰণে একোৱেই নহয় আৰু ৰুবিয়ে ৰান্ধি খুৱাব হয়নে ৰুবি জীৱনৰ কাৰণে এক স্মৰণীয় হেৰি হৈ থাকিব ন বহুত ডাঙৰ কথা এটা আইতাহঁতক ৰান্ধি খুওৱা ভাল হলে হয় আৰু একদম ভাল হ'ব ৰুবি তুমি এখন উঠাই দিয়া মই জুইকুৰা জ্বলাই দিওঁ চলি গৈছে আৰু এতিয়াতো ঠাণ্ডাৰ দিন গতিকে জুই ধৰাৰ এক মজাই বেলেগ নহয় জানো জুইত খাবলৈ আহিছে মজা বেলেগ মই তোমাক উপকৰণখিনি দেখুৱাই লৈছো তুমি পনীৰৰ কাৰণে বিচাৰিছিলা নহৰু আদা বিলাহী পিঁয়াজ পনীৰ আছে আৰু ইয়াতে কাজু আৰু কিচমিচ আছে হ'ব হ'ব ঠিক আছে আৰু এতিয়া তোমাৰ মছলাখিনি ইয়াতে আছে তোমাক শুকান জলকীয়া তেজপাত দিলো আৰু এতিয়া প্ৰথমতে শুকান জিৰা জালুক ধনিয়া গুটি মই তোমাক সেইকেইটা লৈ আহিছো তুমি তেল দিলে দি দিব পাৰা জালুক লাগিব ধনিয়া গুটি ধনিয়া জালুক আৰু জিৰা গোটা গোটা জিৰা শুকানে তাৰমানে এইখিনি হেৰি কৰি লওঁ আৰু জিৰা মই মানে ভবাই নাছিলোঁ আইতাহঁত যে আহিব পাৰিব কিন্তু মই ইমান ভাল পাইছোঁ আৰু মই মই উৎপলত যেতিয়া ফোন কৰিছিলোঁ উৎপল এনেকৈ আইতাহঁতক মই খুৱাব বিচাৰিছোঁ এবাৰ আহিব পাৰিব নেকি উৎপলে কৈছে মই বা মই আইতাহঁতক সুধি লওঁ যদি আহিব পাৰে মই তোমাক জনাম লগে লগে মোক আধা ঘণ্টা পিছত ফোন কৰি ক'লে আইতাহঁত হেনো আহিব কৈছে মই সপোনতে ভাবিব পৰা নাই কাৰণ সুভদ্ৰা আইতা এতিয়া চাকৈ 104 মান হৈছে বয়স ধেমালি এই সুভদ্ৰা আইতা আজি মোৰ পাকঘৰলৈ আহিব তাতকৈ ডাঙৰ কথা কিবা আছে বছৰটো আৰম্ভণিতে ইমান ধুনীয়াকৈ ইমান ধুনীয়া হৈ আছে আহিব পৰা হৈ আছে এইটো বহুত ডাঙৰ কথা আহি পাবহি ভাল পাবা পনীৰ খাই ভাল পায় মই সুধিছিলোঁ কি খাব তেতিয়া কৈছে নিৰামিষ খাই আইতাহঁতে নিৰামিষ বুলি ক'লে আৰু পনীৰ আছে বিভিন্ন ওলাইছে এতিয়া লাহেকৈ বনাব পৰা যায় কিছুমান আৰু অকণমান লাগিব নেকি জুইটো মোৰ এনেকুৱা লাগিছে জুই যেন নহয় লাগিব অলপ পিছত এইটো ডুবাই যাব নহ'লে দে যাব এইখিনি অভিজ্ঞতা আছে জুইত বনোৱা আছে আছে মোৰ মাহঁতৰ ঘৰত এতিয়া চাগে মায়ে আৰম্ভ কৰিছে ঠাণ্ডা দিনত মায়ে ৰাতি সদায় জুইত বনায় জুইত বনায় চব ভাতটো পাতিব মোৰ মাৰ ঘৰ হৈছে গণেশনগৰ বশিষ্ঠ মায়ে চৌকাখন পাতিব মায়ে কয় গেছো ৰাহি হ'ল মোৰ ঠাণ্ডাও নাপালোঁ তেনেকৈ ক'ব কয় ভাতকেইটা আছে আছে চৌকা আছে এনেকুৱা নহয় দাঙি লৈ যাব পৰা বস্তুখন কিন্তু আছে আছে চৌকা আছে বনাই আনে আমাৰ চৌকা
দেউতা বেয়া হৈ গলে বনাই আনে ও আচ্ছা আচ্ছা সোকাত বৰ ভাল লাগে ন বহুত ভাল লাগে আৰু গুণধটো বেলে খোৱাটো বেলে হয় গুণাগুণ ভাল জৰুবি কাৰলাত থাকে এটা গুৱাহাটী মানে গুৱাহাটী মানে পৰিয়ালত থাকে পৰিয়ালত মোৰ হাজবেণ্ড শাশুমা আৰু হেৰি মোৰ বাচ্চাটো মই তিনিটা সকলো এটা ঢুকু আজি হল আৰু আৰু তোমাৰ স্বামী থাকে স্বামী আৰু মোৰ লৰাটো লৰাটো কিমান লৰাটো এতিয়া 7 বছৰ ভৰি 8ত সোমাইছেহি আৰু মা 60 কমপ্লিট হৈছে আৰু তেও আছে তেও ঠিকে আছে ধুনিয়া হৈছে ধুনিয়া হৈছে টিপ টপ পুৰা অকমান সুগার আছে ভয় নকৰে তেও কয় সুগারে মোক বলাব নোৱাৰে এনেকে কয় হৈছে গো ন মসমসিয়া হলে অকমান গুড়ি কৰাৰ সুবিধা হয় গুড়ি কৰাৰ সুবিধা আৰু তেতিয়া গুণটো বৰ ধুনিয়া আহে ধুনিয়া হয় পুৰা এই হেৰি গুণটো বৰ ভাল হয় ইয়াতে খুন্দি দিম খুন্দি দিলে হ'ল ঠিক আছে আৰু তুমি কিবা পুৰিবা নেকি পুৰা কিবা আছে বেঙেনা আৰু বিলাহী পুৰিম আলু অবে আলু পুৰিবা ন তেতিয়া মই এটা জ্বলাই দিও নেকি বাৰু জ্বলাই দিয়া নেকি জ্বলি হ'ব তেতিয়া মানে গোটা জ্বলিলে নহ'লে সময় লাগিব এতিয়া আমাৰ ৰাইচ সকল একদম ৰেডি হৈছে একেবাৰে কাৰণ উৰুকা সময়ত উৰুকা সময় নতুন বছৰ বিহু বনভোজ সব একেলগে বনভোজবোৰতো আৰম্ভ হৈছে এতিয়া বনভোজ আৰম্ভ হৈ গ'ল খৰি দিব লাগিব ন মোৰ পাকঘৰ মোৰ পাকঘৰটো চোৱাই মোৰ পাকঘৰ মানে যেতিয়া আমাৰ অতিথিসকলে বনাই যেতিয়া যিখিনি ৰান্ধি পেলাই দেখুৱাই তাৰে কিছু শিকিছানে বহুত শিকিছোঁ হা বহুত শিকিছোঁ মই নাগা চাটনি এটা বনাওঁ এতিয়া এনেকৈ শিকা হয় নেকি বহুত শিকিছোঁ মই এইবোৰ শিকোঁ চাই চাই বহুতেই শিকে চাগে এইটো সময় জুই তাপটো ইমান ভাল লাগিছে ন জুই তাপ ঠাণ্ডা ঠাণ্ডাও খুব পৰিছে এটা হল যে আহিছে ইমান ঠাণ্ডা বাপৰে থাকেতো কিন্তু কেৰাহীখন গৰম হৈছে জানা মই এটা কাম কৰোঁ নেকি তেলটো তুমি দি দিবা নেকি দিওঁ এইটো খুন্দিব লাগিব ঠিক আছে এইটো খুন্দি দিওঁ কি ধুনীয়াকৈ দেখিছা গুড়ি হৈ গৈছে হৈ যায় ধুনীয়াকৈ গুড়ি হৈ যায় এনেকৈ বেছিকৈ ৰাখি থ'ব পাৰি তুমি মোৰ আইতাহঁত চাগে আহিব এতিয়া এবাৰ উৰুকা গ'ল উৰুকা আমি প্ৰত্যেক বছৰে ঘৰত পাতোঁ নিজৰ ঘৰত আমি ওচৰৰ মানুহ যিখিনি মানে আছে ন নন আছামিজ মানুহ আছে ন তেওঁলোকক সেয়া আমাৰ ঘৰলৈ মাতোঁ আমি প্ৰতি বছৰে আমি ঘৰতে পাতোঁ উৰুকা মোৰ মাহঁতক মাতোঁ এখেতৰ বায়েক এনেকৈ মাতোঁ মানুহ মাতোঁ মাতি মেলি উৰুকা ঘৰতেই বঢ়িয়া বিহু আচলতে বিহু আৰু উৰুকা ঘৰৰ মানুহখিনিৰ লগতে থাকি ভাল লাগে মেইন ঘৰৰ মানুহ কিন্তু আমি আকৌ মিছ কৰোঁ মোৰ আইতাহঁতৰ ঘৰ এই তেতিয়া যেতিয়া আমি একেলগে কাৰণ গাঁৱত গাঁৱৰ পৰিৱেশটো বেলেগ গাঁৱৰ পৰিৱেশটো বেলেগ তাত মানে বিহু আৰু এতিয়া ফ্লেটত তোমাৰ বিহু পতা মজা নাই এইখিনি একদম গুড়ি হৈ গ'ল জানো হৈ গ'ল হৈ গ'ল এটা পানী দিয়া না মই এইখিনি ভাজি ইয়াতে উঠাব লাগিব এটা কাম কৰোঁ ৰ'বা তুমি এইখিনি পাৰিবানে অকলে নে মই থাকিব লাগিব পাৰিম পাৰিম মোক অকল গোটা মছলাখিনি দি থৈ গ'লে হ'ল গোটা মছলা সেইখিনি সেইখিনি দি থৈ গ'লে হ'ল আৰু এটা কথা মই ক'ব বিচাৰিছোঁ কাৰণ এয়া আচলতে এই অনুষ্ঠানটো আমাক কৰিবলৈ মই মই তোমাক এইখিনি উঠালে সেইটো বহাব লাগিব এই অনুষ্ঠানটো আমাক কৰিবলৈ সুযোগ দিছে চিষ্টাৰ মছলাই আৰু DY365 গতিকে আমি চিষ্টাৰ মছলাক আমি ধন্যবাদ জনাইছোঁ আমাক এইখন সুযোগ দিয়াৰ বাবে আৰু বহুত বহুত ধন্যবাদ আৰু তোমাৰ সেইকাৰণে চিষ্টাৰ মছলা চব আছে ইয়াতে তুমি যি ব্যৱহাৰ কৰা ঘৰতো ব্যৱহাৰ কৰোঁ কৰোঁ চিষ্টাৰ মছলা দুইবিধ আছে মোৰ জিৰা গুড়ি আছে চিষ্টাৰ মছলা আচ্ছা এইটো মই কেনেকৈ কাটি দিম কোৱাচোন ধোৱা আছে দেই এনেই মিহিমিকৈ কাটিলে হ'ল একো কোনো হেৰি নাই আমি গোটেইখিনি এনেও গ্ৰাইণ্ড কৰিম পিছত আচ্ছা ঠিক আছে তাৰমানে তুমি পিছত মই হেৰি কৰিব পাৰিম তোমাৰ পিহি দিব পিচি দিব পাৰিম মই পিচি দিলে বেছি ভাল হ'ব তেতিয়াহ'লে ইমান ডাঙৰ ডাঙৰ কাটিব নালাগে ন নালাগে
ডালচেনি তারে হেতু দিলে হল হেতু দিলে আর পিয়াজ তো এটা দুটা পিয়াজ লাগিব সাগে এটা শুন তাহলে কম কম হব দুটাই হয়ে যাব বেশি না লাগে পিয়াজ নেকি পনি এক অকমান মিহি কই দে হেতকে এইটো তো তোমার হেই হয়ে যাব না পিহিব না নিব যাব ভালো তার ভাজিব লাগিব খাব লাগিব রামনে ও আচ্ছা খালে मैं रेसिपी मोर बहुत बागरी घर मानी खाए গুটেখিনি দি দিব পাৰিবা হাঁ পিয়াজ দিব পিয়াজখিনি লাগিব আৰু উৰুকাটো হাঁ হাঁ মোৰ মানুহজনে বৰ ধুনীয়া বনায় তাৰছে ছাগলী মাংস থাকিবই লাগিব ছাগলী থাকিব লাগিব অসমীয়া মানুহ হয় আৰু হাঁ নাখালে আমি কিন্তু গোটেই বছৰটো হাঁ খাওঁ মানুহে গম নাখায় অ মই আমি আকৌ বৰ বেছি খাব নোৱাৰোঁ কাৰণ কি হয় এই প্ৰেছাৰৰ প্ৰবলেম আছে गरम दिन खाले अलमान शुकान है मांग तो रखाल और तेजाल रखाल तेल बेसी न डिफरेन्ट तो गम पा गई तुम खाई खाई खुद मैं कटि दिल पारिम आईत माति आन प्रिय दर्शक मैं अपना कैसा जो आज मोर पाघर कतिथि और मोर अतिथि मोर विशेष अतिथि आज उपस्थित मोर पाघर प्रमोद तालुकदार सुवर्णी वृद्धावास दुगराकी अति विशेष व्यक्ति मोर अति मरम सुभद्रा आईता और मोर अति मरम इलु बरुआ खुड़ी गति के आम बहु कथ पातीम प्रथम आम नतुन बस शुभेच्छा तो दी लौ प्रिय दर्शक मोर अति मरम आईता जनी सुभद्रा आईता आज मोर पाघर आहिसे आमार अनुरोध रक्षा करिसे तार बाबे सुभद्रा आईता प्रथम नतुन बस गति के आशीर्वाद दिब आमार অকল মূৰ বুলি নহয় আমাৰ মূৰ পাকঘৰ গুটি পৰিয়াল সকলো কাৰণে এটা ডাঙৰ দিন আমাৰ কাৰণে আপুনি আহিছে নতুন বছৰৰ শুভেচ্ছা জনাইছো আশীৰ্বাদ বিচাৰিছো আৰু আজি আহিলে ইমান ধুনীয়া হয়নে খুৰীজনী ইমান দেখিব ধুনীয়া হয়নে বহুত ধন্যবাদ বহুত আশীর্বাদ দিছো দে তোম আগর চেহারা মনত পড়ে গেছে বহুদিন দেখা না গেছি বহুদিন দেখা না বুঝি পাইছো বিশেষ তোমার লগ পালো সবকে ভাল খুব ভাল লাগছে আর নতুন বছর আরম্ভনি হয়েছে 2022 সবকে বহুত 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 শুভেচ্ছা জানাইছো আমি বহি পেলা কথা পাতো ধন্যবাদ খুড়ি এয়া হয়েছে রুবি রুবি বৈশ্যমেধি তাই এগৰাকী গৃহিণী হয় খুব ভাল ৰান্ধে এটা আমাৰ ৰুবিক আশীৰ্বাদ দিয়ক অনুপ্রেরণা নহয় খুড়ি
আৰু আইতা আসলে মই না পায় এনেকে বয়স কবল তথাপিও কৈছো এশ মৰমত থাকে না এতিয়া এতিয়া যা যাওঁ বুলি কৈছে আজি কেইদিনমান বাবা মাতটো কিবা দেখি আহিছো আৰু আইতাই হৈছে বৃদ্ধাবাসৰ প্ৰিন্সিপাল হৈ যাব পাৰা আইতা হয়নে গতিকে আইতাৰ আইতাই যিটো কৰে সকলোৱে সেইখিনি শুনে বা ইমান ধুনীয়াকৈ থাকে গতিকে আপুনি সেইখন সেই ঘৰখনৰ আপুনি মুৰব্বী আপুনি আটাইতকৈ সকলোতকৈ ডাঙৰ যিহেতু কি হৈছে অলপমান কাণেৰেও কম শুনা হৈছে আৰু ফটকে চৰ্দি লগা নিচিনা হয় সেইটো চবৰে হয় চবৰে এনেকুৱা এখন কিবা এখন এই বাথৰুমৰ পৰা ওলালো আজি দুমাহমানৰ আগতে ইয়াতে কাপোৰকেইটা লৈ ধুমকেতুটি গাঁতলিলোঁ আপুনি এইটো ভৰি বিষ ভৰি বিষ এইটো সেইকাৰণে এটা কোনোবা নহ'লে নোৱাৰো কোনোবা এটা ধৰিব লাগে মইতো কিনো কৰিম উৎপলক ঘূৰাই ঘূৰাই কৈছে কোনো পঠিয়াইছে কোনো মাজতে অসুখ হৈছিলে তিনিদিন আই চি ইউত আছিলে আশ্ৰমত যে কি অৱস্থা মানুহৰ মুখত মাত নাই আৰু আৰু গধূলি আইতাৰ ৰুমৰ ফালে নাযাওঁ ইমান বেছি বেয়া লাগে আহিব দিনা তেতিয়া হুলস্থুল আৰু আমাৰ একদম আমি মানে গাঁৱত জন্ম হোৱা নহয় উত্তৰ লখিমপুৰৰ জাপজুপ বুলি এখন গাঁৱত মাজুলী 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 মাজুলীত জন্ম হোৱা তাৰ পৰা আকৌ আমাৰ বিয়া বাৰুবিলাকো খুব কম বয়সত দিছে নহয় মোক 10 বছৰত সোমোৱাইছেহে বিয়া দিলে তাৰপিছত দুবছৰ থাকি কন্যাক শান্তি হৈছো মোৰ ভাগ্য ভাল কি শহুৰৰ ডাঙৰ পিতেকো আহিলে মোক বিয়া কৰাৰ পিছতে বুলিলো তেতিয়া শহুৰে ক'লে কি মই এইখন ঘৰলৈ পকা ঘৰ নহয় আৰু এইখন ঘৰলৈ বোৱাৰী নানো মই বেলেগে মাতি ল'ম লৈ ঘৰ দুৱাৰ কৰিম তালৈহে আনি সেই দেখি মই দুবছৰ থাকিব পাৰো ঘৰত নহ'লে ৰূপী কিন্তু আমাৰ ঘৰত তুমি পটককে কৰিব লাগিব তুমি নিশ্চয় নিশ্চয় আইফালৰ মানুহ গৃহস্থৰ ফালৰ মানুহ এটাই বেৰে গ'ল আইফালৰ পৰা মা হয় মা দেউতাটো গ'লেই আইতাহেন ভনী ভাই এটা আছিলে সিও গ'ল এটা মাত্ৰ সিও গ'ল গোস্বামী ঘৰ আছিলে মই যে গোস্বামী আপুনি জানেনে নাজানে মই যে গোস্বামী আপুনি জানেনে আপুনিটো মোক কৈছিলে মই আপোনালোকৰ মাজুলী ফালৰ হয় আমাৰ মানে অৰিজিনেলখন মাজুলীত আছিলে মাজুলীত পানী হয় পানী হয় তেতিয়া সেইদিকে আমাৰ ভিটাই কৰিলে কি ইপাৰলৈ গুচি আহিলে আহি ইয়াত ভালকে ঘৰ দুৱাৰ কৰি আনি আছিলোঁ
মই পিছে মাজুলীত জন্ম নাই হোৱা অ আচ্ছা আচ্ছা এই হয় হয় আৰু আইটা মানে আজি কি হৈছে না বহি বহি পাকঘৰটো চাই চাই এইখন খুব পছন্দ হৈছে আইটা পছন্দ হৈছে বেলে পছন্দ আইটা চৌকা কেনে জুহাল পছন্দ হৈছে খুব ভাল লাগিছে ভাল লাগি হেই ধোঁয়া সাংখ মই হকেলি বহিয়ে কৈছো ভাতন্দাস ভাতন্দায়ে হ'ব পাৰে চৌকাটো চোৱা হেণ্ডালি কৈছিলো ইলুখুৰিহঁতটো কেতিয়া মানে বৃদ্ধাবাসলৈ আপোনাৰ আজি ডেৰ বছৰ হৈছে কিন্তু মই জানো আজি যিহেতু আমি অনুষ্ঠানত বহি আছোঁ তথাপিও এগৰাকী নাৰীৰ কাৰণে যেতিয়া জীৱনটো খুব কষ্ট মানে খুব টান হৈ যায় যেতিয়া আপোনাৰ যুদ্ধ আৰম্ভ হয় অকলশৰীয়া এক যুদ্ধ সেই যুদ্ধখন কেনেকৈ আপুনি জিকিবলৈ মানে কি কি কৰিব লাগে কাৰণ মই দৰ্শকসকলক ক'ব বিচাৰিছোঁ যে আমাৰ সন্মানীয় খুৰী ইলুখুৰী জীৱনটো বহুতো ঘাত প্ৰতিঘাতৰ মাজেৰে গৈছে বহুত বেছি গতিকে খুৰী অকণমান ক'ব বিচাৰিব নেকি মানে আপোনাৰ সেই যুদ্ধখনৰ মই আচলতে আকৌ আপোনাক মনত পেলাই দিব বিচৰা নাই কিন্তু তথাপিও আপুনি যদি এইখিনি কথা অকণমান কয় আমাৰ যিখিনি মহিলা আছে নাৰীসকল তেওঁলোকৰ যদি তেনেকুৱা ধৰণৰ তেনেকুৱা অসুবিধা বা তেনেকুৱা যদি জীৱন সংগ্ৰামত তেওঁলোকে যুঁজ দি আছে পৰা নাই তেওঁলোক ওলাই আহিব পাৰিব খুব বেছি জানানে ক'বলৈ মানে মোৰ বিয়া সোনকালে হৈছিল মই গ্ৰেজুৱেশ্যন লোৱাৰ লগে লগে বিয়া দিলে খুৰীটো ডি চি বি কলেজত পঢ়িছিল মই ডি চি বি গাঁৱত মই ডিষ্টিংচন লৈ পাছ কৰিছিলোঁ আৰু লগে লগেতো সিফালে বিয়া ঠিক কৰি দিলে বাবা মানে ভাল তেতিয়াতো বিয়া দিয়া নাই ককাতাই মানে জোঁৱাই পাব ককাতাই ৰায় বাহাদুৰ বেথম শইকীয়া ককাতাই ৰায় বাহাদুৰ আছিলে আৰু ফুটনিও বেছি ন মোৰ ছোৱালী মই মোৰ নাতিনীক বৰ বেছি নকৰোঁ আৰু মানে এম এ পঢ়িলে বুঢ়া হয় বুলি পায় মানে তেতিয়া অঁ তেতিয়া মই পাছ কৰি কিন্তু লগে লগে ককাতে নজনাকৈ এই চাকৰি টাইপ এপ্লাই এডভাৰটাইজমেণ্ট দেখি কৰিলোঁ চাপ্লাই ইনস্পেক্টৰ পাইছিলোঁ কাকাক ক'লোঁ কাকে বোলে তুমি কি কৈছা মাজনী তোমাক বিয়া দিব লাগিব নহয় চবেই হেৰি এনেকৈ কৈছে আৰু ফুটনিও বেছি আৰু গাঁৱৰ ঘৰত বিয়া পাতিব মোক বিয়া দি দিলে হাজবেণ্ড ভাল ভাল আছিলে আৰু মানে এনেকুৱা সেইটো ফেমিলিও ৰায় বাহাদুৰ মানে তেওঁ ককাকো ৰায় বাহাদুৰ ফেমিলি যে মিলি মিলি যাব লাগিব মিলি গৈছে মানে মোৰ আচলতে ভাগ্যখন বেয়া যে বিয়া হৈ গ'ল হেৰি লক্ষ্য তেওঁ খুব ভাল হেৰি কেলকাতাত ব্ৰিটিছ কৰ্পৰেটত এম ডি হৈ আছিল হাই পৰ্যায়ত আছিলে মোক বিয়া দিলে তাত দুমাহমান থাকিলোঁ কেলকাতাত তাৰপিছত তেওঁ বোম্বেলৈ ট্ৰেঞ্চফাৰ কৰিলে তাৰপৰা গুজৰাটলৈ কৰিলে এনেকৈ খুব ট্ৰেঞ্চফাৰ হৈ থাকে আৰু আপুনি লগতে আছিলে তেতিয়া মই ভালেই পাওঁ আৰু ট্ৰেঞ্চফাৰলৈ ঘূৰি ঘূৰি ফুৰা তেতিয়াতো কোনো লৈছিলোঁ নাই সেইদিনা আৰু ফূৰ্তিত আৰু সিহঁতে যেনেকৈ যাওঁ তেনেকৈ দিয়ে আৰু খৰচবোৰ তেওঁলোকে দিয়ে আমাৰ গাটো নালাগে খৰচ তেনেকৈ দিয়ে তাৰপিছত তেনেকৈ ঘূৰি ফুৰিছোঁ মই তেতিয়া এদিন ক'লোঁ বৌবে থাকেতোটো বেছি জমিছিল আৰু তেতিয়া মোৰ তেওঁ কলিগৰ হেৰিবোৰ মোৰ ৰেজৰ আছিলে ফূৰ্তি কৰোঁ আৰু তাৰপিছত সেই সময়তে মই ড্ৰাইভিঙো শিকি ল'লোঁ দেই সকলোৱে বোলে তেতিয়া ড্ৰাইভিং শিকিলোঁ আৰু ইমানেই তেওঁ সুবিধা আছিল একদম মাৰ্চিডিজ এখন আনি দিয়ে তেনেকৈ শিকিছোঁ জানা
মাধ্যমিকটো গোল্ড মেডেল পালে ইংলিছত সব শিকায় ইণ্ডিয়ান ইংলিছ আমেরিকান ইংলিছ দুইটাই শিকায় কলিকতাতে আছো তেতিয়া ক'লো বুলি তুমি অকলে থাকা চাৰ্ভেণ্ট থাকে মই সিহঁতক কটনত দিম মই কটনত পঢ়িব নোৱাৰিলোঁ ইচ্ছা আছিল ককাতাঁতৰ পঢ়িব নিদিলে কটনত এডমিশ্যন দিলে সেই সাংঘাটিক সাংঘাটিক ৰিজাল্ট কৰে হায়াৰ ছেকেণ্ডেৰীত দুটা বিদ্যালয় পালে ইংলিছ মেজৰত পঢ়িছিলে কটনত হয় সেইটো গ'লে মাষ্টাৰ ডিগ্ৰী ল'লে ফাৰ্ষ্ট ক্লাছ দুইটা ল'ৰাটোৱে ক'লে মা মই টিচিং লাইনত নাযাওঁ মোক জোৰ নকৰিবা কাৰণ মই একেবাৰকে পঢ়ুৱাই থাকিবলৈ মোক বৌ লাগিব নহয় তুমি খুব বেছি বেয়া পালে মই মানে বাৰু পঢ়োৱা মই চোন নাই তোমাৰ যি ইচ্ছা তাকে ঘৰ তেতিয়া সি মাৰুতিত পালে মাৰুতিত ছেলছ মেনেজাৰ হৈ জইন কৰি পাছত ডি জি এম হ'লগৈ তিনি বছৰ গেপ আছিলে তাই তিনি বছৰ আগত আহিলে মাধ্যমিকত ভাল ৰিজাল্ট লৈ সি তিনি বছৰ পাছত আহিলে তাকো কটনত দিলে তাৰপিছত পাছ কৰিলে এই ক'ত কৰিলে জানা প্ৰথমতে আমাৰ মাৰ কাৰণে যিবোৰ হস্পিটেলত গৈ গৈ থকা বাহিৰত মোৰ মাক কান্দি ৰাখিছিলোঁ শাহুন বৰদলৈ মানে খুব ভাল পাই আছিলে তেতিয়াই তাইক ছিলেক্ট কৰি থৈছিলে এডমিনিষ্ট্ৰেটিভ অফিচাৰ তাত দিব তাই বোলে ছাৰ মই এইটো লাইনত নাযাওঁ মানে টিচিং লাইনত যাম জোৰ কৰিলে ছমাহ কৰি দিলে আৰু গেছটো ৰাখিলে বোলে মা তোমাক যেতিয়া তেতিয়া আহিব থাকিব ৰাখিলে ৰাখি পেলাই প্ৰগতি স্কুল অফ মেনেজমেণ্ট হেৰিত যে আছে শান্তন চৌধুৰীয়ে অফাৰ দিলে তুমি হেড অফ দি ডিপাৰ্টমেণ্ট কৰি তোমাৰ ইংলিছৰ হেড অফ দি ডিপাৰ্টমেণ্ট কৰিম কিন্তু চব চাব লাগিব এইচ এছৰ কোচিং বেংকৰ কোচিং মানে শিক্ষকতাৰ লগতে জড়িত হৈ পৰিলে শিক্ষকতাৰ লগতে চব মন আছে ইংলিছ পাৰ্চেণ্টেজ অফ নাইমান চব স্কিল মানে ইংলিছৰ যি যি এইচ এছৰ কোচিঙো তাই দিয়ে আৰু বি এ বি কমৰ সেইবোৰ চু কৰে মানে হেডৰ ডিপ ডি ডিপাৰ্টমেণ্টত চবেই কৰিব লাগে ইমান ধুনীয়াকৈ চলাই আছিলে হঠাৎ এদিন তাই হেৰি হ'ল পেট বিষালে মই চবকে সুধিছোঁ ইয়াত ক'ত দিলে ভাল হ'ব ছোৱালীজনী সৰু জানো অভিচিষ্ট হৈ যে চবেই কৈছে ভাল তাত ৰং ট্ৰিটমেণ্ট হ'ল যাব লাগে যে ৰং ট্ৰিটমেণ্ট হৈ মইতো লগে লগে তাত ৰাখিব তাত বোম্বেত নিলোঁ এবছৰ চবতে নিলোঁ তাই ভাল নহয় যোৱা 15 আগষ্টত এবছৰ হৈ গৈছে মানে কিমান এই 15 আগষ্ট মানে 15 আগষ্টত এবছৰে ওৱান ইয়েৰ হ'ল যোৱা লুকাই গ'ল তাৰপৰা কৰিবলৈ কি আছে মোৰ এতিয়া একো কৰিবলৈ মন যায় এতিয়া গোলাঘাটতো দেউতা সৰু ডক্টৰ আছিলে তেতিয়া অসমৰ তিনিজনৰ ভিতৰত সৰু এজন আছিলে খুব ভাল ঘৰত বিয়াছিলে মানে তালৈ যাবলৈও এতিয়া মই সম্পত্তিৰ কাৰণে যাবলৈও মানে অকলশৰীয়া ল'ৰা মানে হাজবেণ্ড ঢুকালেতো হাজবেণ্ডটো ঢুকালে হাৰ্ট ফেইল কৰিলে দুবছৰ পাছত ল'ৰাটো ঢুকাৰ দুবছৰ পাছত নাখায় নাখায় ল'ৰাটো কেনেকৈ ঢুকালে ল'ৰাটোতো ষ্ট্ৰক হ'ল ল'ৰাটো আগতে ঢুকাল তাৰপিছত ছোৱালীজনী ঢুকাল ন তাৰপিছত হাজবেণ্ড ঢুকালে ল'ৰাটো হ'ল বুলি খবৰ পাই আহি আহি গ'ল তেওঁ ষ্ট্ৰক হ'ল তেওঁ নাখাই নাখাই হাৰ্ট ফেইল কৰিলে ল'ৰাটো ষ্ট্ৰক কৰিলে মোক গধূলি সময়ত সি কৈছে মোক খবৰ দিছে অফিচৰ পৰা ছাৰ অসুস্থ জি এন আৰ চিলৈ লৈছোঁ মেডাম আহি যাওক আপুনি বাকী গৈ নাপালোঁ তাৰপাছতে মইতো থাকিলোঁ অবলীয়া চলীয়া অবলীয়া নিচিনা হৈ গৈছোঁ মানে আছো আৰু চব কিবা কিবি আৰু মুঠতে তাৰপিছত ছোৱালীজনী পাই তাইৰ ফ্ৰেণ্ড ছেণ্ডবোৰ আহি থাকে তেনেকৈ মই তাই বহুত ক্লাছ ক্লাছ ঘৰত ল'বলৈ ল'লে মই ছোৱালীও পাই থাকোঁ তেনেকৈ আছিলোঁ তাই ঢুকাম এতিয়া মই যাম
মানে গোলাঘাটলে যাম কোনো নাই মোৰ গোলাঘাটৰ তলা বন্ধ ঘৰ যোৰহাটৰ ঘৰ ভতি মা নাই দেউতা ভতিজা বোৱাৰী হৈছে অৱস্থা সবৰে ভাল মই কিন্তু ইয়াত ভাল পাইছোঁ মানে সেই চিন্তা এনেকৈ থাকি ভাল লাগে খুৰী মই আপোনাক কি বুলি ক'ম মই ভবাই নাছিলোঁ মই নুসুধিলোহেঁতেন আপোনাক মোক দেখিলে ধৰিব নোৱাৰি ধৰিব নোৱাৰি মই নুসুধিলোহেঁতেন আপোনাক এই কথাখিনি কিন্তু মই মানে কি ক'ম আৰু মানে বাহিৰটো দেখিলে মোক ধৰিব নোৱাৰে একদম একদিন জানা মানে চব লোক গাই থওঁ কাৰণে মানুহে আমাক চাবলৈ আহে হাঁহিটো দেখিলে ভাল পাব সেইকাৰণে মই একদম একদিন কৃষ্ণাই খুব মৰমত ৰাখে ঘৰলে গলে মানে কি হব আকৌ ফাংচন চাংচনলে মানুহ বাঢ়িব সিহঁত দুটাকে চবে বিচাৰিব মোৰ ল'ৰা ছোৱালী দুটা মানে হাজবেণ্ডৰ ঘৰটো ডাঙৰ হয় নাতি ডিং আছিলে ইয়াতো ডাঙৰ চবে সিহঁত দুটাক বিচাৰিব মই যোৱা নাই মানে কি ক'ম এনেকুৱা সময়ত আচলতে মানে এনেকুৱা সময়ত মোৰ ক'বলৈ ভাষা নাথাকে আচলতে মই আপোনাক কি বুলি সান্ত্বনা দিম বৃদ্ধাবাসত থকা প্ৰতিগৰাকী আইতা বা খুৰী আপোনালোকৰ সকলোৰে এটা কাহিনী আছে নিশ্চয় সকলোৰে এখন যুদ্ধ খুব বেছি জানা মই আচলতে সুধিব নালাগিছিলে কিন্তু ইমান ধুনীয়া আছিলে ল'ৰা ছোৱালীটো ইমান ধুনীয়াটো কোৱা নাই কিন্তু নিচাৰ খুব ভাল আছিলে মই যেনেকৈ বিচাৰিছিলোঁ কিন্তু এনেকৈ হৈছিলে এটাই ক'ব লাগিব যে মানে এই জন্ম মৃত্যু বিবাহ আৰু সিহঁতে কপালত লিখি আহে স্কুলতে হওক কলেজত হওক সিহঁতৰ নাম ক'লে একেবাৰে চিনি পায় ইমান চোকা আছিলে বিয়া চোকা আছিলে তাৰ প্ৰতি বছৰ মৃত্যুত মেৰিট কাৰ্ড দিয়ে আচলতে এতিয়া এনেকুৱা লাগিছে মানে আমাৰ দৰ্শকসকলেও ভাবিছে চাগে যে আমি যে মানুহবোৰে যে আমি কিছুমান বস্তু অকণমান অকণ সৰু সৰু বস্তু নেপালে বা আমাক আমাৰ কম হৈ গ'লে আমি কান্দো আমি নিজৰ আমি আমি এনেকৈ ভাবোঁ যেন আমাৰ জীৱনতেই দুখ আমাৰ জীৱনত এইকণ দুখেই যেন আমাৰ জীৱনৰ আটাইতকৈ ডাঙৰ দুখ আচলতে যে নহয় এইটো মিছা কথাই নহয় যে এতিয়া আপোনাৰ গোটেই কাহিনীটো শুনি এনেকুৱা লাগিছে যেন আমাৰ যিবোৰ হৈ থাকে সেইবোৰ একোৱেই নহয় একোৱেই নহয় গতিকে যে যাৰ যি ধৰা মানে ইণ্ডিয়াৰ কোনো জেগা বাকী নাই আৰু মোৰ হাজবেণ্ডো খুব ভাল আছিল কেতিয়াও জোকে এটা কথা ল'ব হয় মোক তই বুলি ক'লেও মই কাম নিদিওঁ মানে ইমান মামা কাকা ককা দেউতা তুলিছিলে হয় এতিয়া পিছত সোমোৱাৰ মতে আছোঁ দেই আজি মনটো আছিল ভাল হ'ব বহুত বহুত বেয়া হৈ গ'ল এটা বস্তু মোৰ ভাল লাগিছে আপুনি আচলতে মানুহৰ জীৱনটো কচুপাতৰ পানী একদম সঁচা কথা কৈছে আইতা মানুহৰ জীৱন একোৱেই নহয় একদম কচুপাতত যেনেকৈ পানী এনেকৈ থাকে আমাৰ যি জীৱন এনেকুৱা আজি তুমি ইমান ফূৰ্তি কৰি আছা হয়তো ঘূৰি আহোঁতে তোমাৰ কি হয় ক'ব সঁচা কথা একদম সত্য কথা কৈছে আৰু ক'ভিডে আমাক দেখুৱাই দিছে 2021ত জানিহে মানুহবোৰে ফুটনি মাৰে হয় একো নাই মোৰ এতিয়া আশ্ৰমতে আছোঁ বুলি নেজানে নেজানি পেলাই ডবল ডবল কথা কয় গৈ হেৰি কৰে মোৰ এনেকুৱা ভাল কৰিলে যে দিব সেইটো কিন্তু নহয় মই বহুতো বহুত দিলো কাকো জুৰে কথা নকওঁ দেখিয়ে গম পাইছো খুৰী আপুনি কাকো ক'ব নালাগে আপোনাৰ যিটো আপোনাৰ
ব্যক্তিত্ব লৈ মই আপোনাক যেটা দূৰৰ পৰা দেখিছোঁ আপোনাক এই ব্যক্তিত্বই কয় আপুনি কাকো ক'বই নালাগে যে আপুনি কেনেকুৱা ধৰণৰ ব্যক্তি এগৰাকী যিয়ে কথাই ক'ব না কিন্তু কি কৰিব এটা জীৱনটো কেতিয়াবা একদম উল্টা হৈ যায় নহয় সবে কয় মুখে লাগিনে সবে কয় গোপেজ ভগৱানে একোতে কাপোৰ মানে কি প্ৰণালী নকৰে সব দিলে ভিন্ন ভাৱ গোপেদেউটো পঢ়াটো চোকা দিলে দেখিবলৈ ভাল দেখে সিহঁতে তাৰপিছত ল'ৰা ছোৱালী এনেকুৱা ইমান মুখে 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 মুখেতো মই একদম চিছোঁ মুখে মুখে কোৱা তাৰপিছত আৰু বিয়াখন ঘৰত কালি ইলো বাইদেউ ইটো বাইদে চালে দিন ভালে যাব বুলি ক'ম বুলি মানে এনেকৈ গৈছিলে এতিয়া মানুহবোৰ দেখিলে মই সেইদিনা যোৰহাট যোৱা নাই 2010ৰ পৰা মই যোৱা নাই সেই 2010ত ল'ৰাটো 2012ত হাজবেণ্ড এইটো ছোৱালীজনী নাযাওঁ আৰু ইহঁতে কয় প্লেনত উলিয়াই আহি পিনে আৰু যোৱা পিয়া গ'লে ধৰ মই গাড়ীখন চলাই যাওঁ সিহঁত পাছত বাৰু সেই সেইবোৰ আহি থাকিছিলোঁ প্লেনত গ'লোঁ কিন্তু গৈ পেলাই একেখন ঘৰে পাম সেইদিনা নাযাওঁ চবকেই বাদ দিলোঁ কাৰণ ফোন কৰিলে মই ৰেচপন্দ কৰোঁ মই ফোনো নকৰোঁ কাৰণ তাই ফেচবুক তাই ফোনটো ল'লে তাই তাই ওলাই তাই বন্ধু ওলাই হেৰি ফেচবুক নিজৰটো লৈছিলোঁ নিজৰ ফটোতে তাতে তাই ফটো মই ফেচবুকটো আচ্ছা চাবই নোৱাৰোঁ কালি ফোনটো সেইবোৰে এতিয়া আছোঁ আৰু সেয়াকে চবে কিভাৱে ক'ব নোৱাৰোঁ মই ভগৱানক সোনকালে নিবলৈ ভাবোঁ নাই নাভাবিব আমিতো এতিয়া ইমান ভাল ভাল কথা পাইছোঁ ৰুবি হৈ গ'ল ন মোৰ ৰুবি আছিল যাবলৈ হৈ গ'ল ভাতৰ ভাতৰ যোগাৰটো কৰিলে ভাতৰ যোগাৰটো কিন্তু তাৰ আগতে অ' এটা এবাৰ আমাৰ দৰ্শকসকলক নাম অকণমান নাম থাকি গাই পেলাই শুনাওঁ না নাম নাম আপুনি ইমান সুন্দৰকে গাই গাব লাগে ইমান ধুনীয়াকৈ হাঁহিটো হয় আহি পালো যেন বৈকুণ্ঠ পুৰি ল'বলৈ আহিছোঁ চৰণ ধূলি নাম ধৰি হৰি মাতো তোমাক ওলাই দেখা দিয়া প্ৰভু আমাৰ তপস্যানুনিয়ে তপস্যা এৰিলে যোগীয়ে এৰিলে জ্ঞান গকুলৰ গোপিনী পতি পুত এৰি কৃষ্ণতে লিলে প্ৰাণ অ যদুৰা হৰি নাম ল'বলৈকে নিনো যায় কাণেৰে শুনিছোঁ চকুৰে দেখা নাই হৰি নাম বোলে অৰ্মিতোলা আই অ যদুৰাই হৰি নাম ল'বলৈকে নিনো যায় একদম হ'ব এতিয়া আপোনালোকক ভোক লাগিছে ৰুবিয়ে একেবাৰে বঢ়িয়াকে পনীৰ বনাইছে দালি আছে আৰু বেঙেনা পিটিকা একদম চৌকাত একদম আমি সকলোৱে খাম কিন্তু প্ৰথমতে আপোনালোকক আমি খুৱাই ল'ম ৰুবি তুমি এইখিনিতে বহা অকমান কথা পাতা মই তেতিয়া বাইকখিনি কৰি লওঁ এইটো আগতে খাইছিলে নহয় আগতে আমাৰ ৰুবিয়ে কেনেকুৱা ভাৱে বনাইছে আজি ৰুবি অকণ ভয় খাই আছিলে যে আজি খুৰীহঁত আহিব আইতাহঁত আহিব কিবা পায় ভাল বা ভাল ভাল হৈছে ন
বিক্ৰমাদিত্য ৰজাৰ ফুলনিৰ গোবৰুৱা গোবৰুৱা চিনি পোৱা গোবৰুৱা আৰু ভোমৰা দুয়োটাই বাহ লৈছিলে লওঁতে এদিন দেখোন ভোমৰা সদায় ৰজাৰ হেৰিয়ালে ফুলনিলৈ যায় এদিন গোবৰুৱা ক'লে বোলে তোমাকো লৈ যাম ওলাবা এইবুলি লৈ গ'ল লৈ গৈ পেলাই আৰু গোবৰুৱা ইটোত পৰে সিটোত পৰে সিটোত পৰে বামুণে নি পেলাই গোসাঁইক নি মেলি সেইটো ফুলকেহে দিলে ক'ব নোৱাৰে গোবৰ আছে বুলি দিলেগে দিলত তাৰ পিছদিনাখনৰ ৰজাই গা ধুবলৈ গৈছে গৈ মূৰৰ পৰা খুলি পানীত পেলাই দিলে পানী পালে যেতিয়া ফুলটো মেল খাই গ'ল তেতিয়া গোবৰুৱাই কৈ গৈছে সজৰ লগত ফুৰিবি সজ কথা শিকিবি মধুক কৰিবি প্ৰাণ বিক্ৰমাদিত্য ৰজাৰ শিৰত চৰিলোঁ গংগাত কৰিলোঁ চাওঁ এইটো কেলৈ কৈছোঁ মোৰ লগত যেন ফুৰিছে মোৰ লগত যেন ফুৰিছা মোৰ শাৰীৰ ভাল খুৰী গম পালে নে মোৰ ইমান আইতাক লৈ পেলাই চিনেমা এখন বনাবলৈ মন গৈছে এতিয়া ৰুবি আজি ইমান সুন্দৰকে পনীৰটো বনাইছে মোৰ মনটো ভাল লাগি গৈছে বহুত ভাল লাগিলে আইতা এয়া অকণমান আপোনাৰ কাৰণে সৰু এটি উপহাৰ আপুনি চাওক আৰু আশীৰ্বাদ কৰক আমাক আমাৰ যাতে অনুষ্ঠান এনেকে চলি থাকে আৰু কিবা লাগে নেকি মোৰ আজি বছৰৰ প্ৰথম দিনটোত ৰবি আৰু খুৰী আপোনালৈ থাকিব এইটো সৰু উপহাৰ খুৰী একদম আশীৰ্বাদ কৰিব আশীৰ্বাদ বহুত ভাল মানুহ মানুহ যি বিচাৰ তাত আৰু ৰুবিও আজি বেছি কষ্ট কৰি আহিলে ইমান ধুনীয়াকৈ কাৰণ আইতাহঁতে খোৱাটো অকণমান মানে এনেইতো মম গৈ দিওঁ নালাগে ৰুবি তোমালৈ জনাইছোঁ আমি মৰম শুভেচ্ছা তোমাৰ আইতাহঁতে কোৱাৰ নিচিনাকৈ তোমাৰ মনোকামনা তোমাৰ যি আছে সব চব চাকে চব যাতে পূৰ্ণ হয় নতুন বছৰটো খুব যাতে ভাল হয় তোমাৰ ল'ৰাটো ভাল হ'বই আৰু তুমি ঘৰখন ইমান ধুনীয়াকৈ ধৰি ৰাখিছা গতিকে তুমি যিটো ভাবিছা তোমাৰ যিটো সপোন তুমি গানৰ স্কুল এখন খুলিবা তোমাৰ প্ৰতিটো সপোন যাতে দৃঢ়কৈ পৰিণত হয় আমি তাকে আশা কৰিছোঁ আৰু চিষ্টাৰ মছলাৰ তৰফৰ পৰা তোমালৈ এটি সৰু উপহাৰ বহুত বহুত ধন্যবাদ তোমালৈ ধন্যবাদ তোমালৈ বহুত মৰম বহুত ধন্যবাদ বহুত ধন্যবাদ বহুত মৰম দিছোঁ বাৰু ঠিক আছে তেতিয়াহ'লে আপুনি বহি লওক ৰুবি বহা এইখিনিতে আমি আমাৰ অনুষ্ঠান সামৰি পেলাওঁ ন এবাৰ এইখিনিলে মোৰ ওচৰলৈকে আহা আৰু বহুখুৰী গতিকে প্ৰিয় দৰ্শক আজি আমাৰ অনুষ্ঠান আমি এইখিনিতে সামৰিম আৰু আশা কৰোঁ আমাৰ অনুষ্ঠানটি আজি উপভোগ কৰি নিশ্চয় ভাল পালে বছৰৰ যিহেতু এই আৰম্ভণি গতিকে আমি এনেকৈ আজি আমাৰ দিনটো কটালোঁ আমাৰ
খুড়ির লগত আমার আইতাহতর লগত এনেকে কটালো খুব ভাল লাগিলে খুবই আমি আনন্দ করিল নহয় রুবি আৰু চাই থাকিব এনেকৈ মৰম দি থাকিব আমাৰ এই অনুষ্ঠানটিক আৰু সকলোকে আমিও আশা কৰিছোঁ আমি প্ৰাৰ্থনা জনাইছোঁ যাতে আপোনালোক সকলোৰে এই বছৰটি যাতে ভালে ভালে পাৰ হয় কুশলে পাৰ হয় আপোনালোকৰ যি মনোকামনা আছে সকলো মনোকামনা যাতে আপোনাৰ মনৰ কামনা পূৰ্ণ হয় তাকে আশা কৰিছোঁ যি সপোন দেখিছে সেই সপোনে যাতে সঁচা হয় ফলিয়াই তাকে আশা কৰিছোঁ ভাল ভাল সপোনবোৰ নিশ্চয় গতিকে তাকে আমি কৈ পুনৰবাৰ সকলোলৈকে নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ শুভকামনা জনাইছোঁ আৰু বিহু আহি আছে গতিকে বিহুৰো আমি উলগ যাচিছোঁ সেৱা যাচিছোঁ সব যাতে ভাল হয় তাকে আশা কৰিছোঁ আৰু এইখিনিকে কৈ আমি আজিৰ এই অনুষ্ঠান এইখিনিতে সামৰণি মাৰিছোঁ চাই থাকিব চিষ্টাৰ মছলা প্ৰেজেন্স মোৰ পাকঘৰ।